তুমি নিজে গৈ কৃষ্ণৰ ওচৰত সাক্ষীক আগবঢ়াই দিলাগৈ। আৰে কৃষ্ণদাই সাক্ষী টাইপৰ ছোৱালী পচন্দ নকৰে মাহী। পচন্দ নকৰে, পচন্দ নকৰে কাৰণে ঘৰৰ গেটত আহি নমাই থৈ গ'লহি। মই কথাবোৰ সজাবলৈ চেষ্টা কৰোঁ আৰু তুমি ভাঙা। আচ্ছা এটা দেউতাই মোৰ কাৰণে ঠিক কৰা ছোৱালীজনী বিভূতি অংকুলৰ সম্পৰ্কীয় হয় নেকি? অঁ, তই কেনেকৈ গম পালি? কেনেকৈ গম পালি মানে তুমি সোধাৰ কাৰণে ভাবিলো। তাকে ছোৱালীজনী কেনেকুৱা এবাৰ জানিব পৰা হলে বেয়া নহয়। কি নহয় মানে তুমি এবাৰ ছোৱালীজনী চাই ল'লে বেয়া নহ'ব, সেইটোহে কৈছো। আচ্ছা তুমি ক'ত থাকা বুলি ক'লা? ছাৰ মহামহীৰ ঘৰত। মহাৰ নাম কি? বিভূতিভূষণ বৰুৱা। কি বিভূতি মামা তোমাৰ মহা? হয়। মোৰ কথা ক'বাগৈ, বিভূতি মামাৰ আশীৰ্বাদতে আমাৰ সকলোবোৰ হৈছে। হনীক মা, তোক কথা এটা কৈছিলোঁ। অঁ, বিভূতিৰ ঘৰলৈ যোৱাটো জনাম বুলি একো নজনালি যে? সাক্ষী বুলি এতিয়া বিয়াই নহয়। কি, তাই আমাৰ ঘৰৰ বিয়াৰ প্ৰস্তাৱ না কৰিছে? তাইতো কম অহংকাৰী ছোৱালী নহয়। অহংকাৰী নহয় মা, আত্মসন্মান থকা ছোৱালী। তই দেখোন তাইৰ হৈহে ওকালতি কৰিছ। কাৰণ তাই যদি 5 বছৰৰ পাছতো বিয়া হ'ম বুলি কয়, তথাপিতো মই কৃষ্ণৰ বাবে সাক্ষীকে বিয়া কৰাই আনিম। তোৰ মগজুটো ঠিকে আছেনে? হা, 5 বছৰৰ পিছত আমাৰ বাবাৰ বয়স কিমান হ'ব তোৰ খবৰ আছে? সেইবোৰ মই ভবা নাই, কিন্তু সাক্ষীক মই বোৱাৰী কৰি আনিম, সেইটো ফাইনেল। লক্ষী, এই লক্ষী, মোৰ মোবাইলটো লৈ আনচোন। লক্ষী, গৈছো। ৰাম, ইমান হুলস্থুলখন কেলে কৰে? এইটো ল। ও আইতা, আপুনি কালে ফোন কৰে? তোৰ এইবোৰ কথা জনাৰ প্ৰয়োজন নাই, তই ভিতৰলৈ যা। বুঢ়ীৰ টমটো অলপ বেছি ফুলা লুচি গলিনে? কৈছো অ। সুৰভি, মই ক'লো তোমাক লগ পাব লগা আছিল। ৰাজ ছাৰ, দেউতাই মোৰ বিষয়ে কিবা ক'লে নেকি? নাই কোৱা ছাৰ। কোৱা মানে ধৰা খং কৰি ইনডাইৰেক্টলি কিবা? তেনেকুৱাতো মোৰ সন্মুখত একো কোৱা নাই। কিয় ছাৰ? তেওঁ ক'ব নোৱাৰাকৈ পেহাহঁতৰ লগত এগ্ৰিমেণ্ট কৰিলোঁ। ডিগিয়ে এটা নতুন পাৰ্টি আনা বুলি কৈছিলে আৰু মই নোচোৱাকৈ এগ্ৰিমেণ্ট কৰি দিলোঁ। অঁ, পিছতে গম পালোঁ যে নতুন পাৰ্টিটো পেহাহঁত আছিল বুলি। ছাৰে কি ক'লে? তেতিয়াৰ পৰাই দেউতাই মোৰ লগত চিধাকি কথা পতা নাই। বিক্ৰমে আপোনাক আগতে কথাটো ক'ব লাগিছিল। মুকুন্দ ছাৰহঁতৰ কাৰণে কোম্পানীয়ে আগতে বহুতবাৰ প্ৰব্লেম ফেচ কৰিছে। মই বুজি পাইছোঁ, মই মাথো ঘৰৰ মানুহখিনিৰ লগত বেয়া হ'ব খোজা নাই। বিকি মোৰ খুৰাৰ ল'ৰা, ৰক্তিম পেহীৰ, আটাইবোৰতো নিজৰে। সঁচা কথা এটা কওঁ ছাৰ? প্লিজ কোৱা। মই অফিচৰ মানুহ,
আপোনালোকৰ ঘৰৰ কথাত কমেন্ট কৰিব নালাগে প্লিজ তোমাক মই ঘৰৰ লৰা বুলিয়ে ভাবো সেইকাৰণে ক'ব খুজিছো আপুনি একো বেলেগকৈ নলব আপোনালোকে বিক্ৰম আৰু ৰক্তিমতক যিমান আপোন বুলি ভাবে সিহঁতে কিন্তু নাভাবে কেৱল স্বাৰ্থৰ বাবে ভাল হৈ থকাটো দেখুৱাব বিচাৰে খোৱাৰ বাবে বেয়া নাপাব ছাৰ এবাৰ সাপে কামুৰিলে মানুহে কেঁচুলৈকে ভয় কৰে আপুনি কিন্তু সাপকে লগ দিছে বাচি চলিব ছাৰ থেংক ইউ ৰাজ দায়িত্বৰ বাবে ক'লো যদি বেয়া পাইছে চৰি তেনেকৈ কিয় কৈছা কিয় বেয়া পাম মই আচ্ছা আজি অফিচ ছুটি হ'লে তুমি মোক লগ কৰিবা এঠাইত যাম ক'লৈ ছাৰ এনেই যাম কাছাৰী ঘাটলৈ মোৰ কিছুমান পাৰ্চনেল কথা তোমাৰ লগত শ্বেয়াৰ কৰিম আচলতে মই অলপ কনফিউজড হৈ আছোঁ মইনো আপোনাৰ কি কনফিউজন দূৰ কৰিম ছাৰ তথাপি ওলাব কথা পাতিম ৰাজ ছাৰ মোৰ কেবিনলৈ আহাচোন কথা ল'ব ঠিক আছে ছাৰ দেউতা প্লিজ ঘৰতো এভইড কৰিছে আৰু ইয়াতো এনেকুৱা কি ডাঙৰ ভুল কৰিলোঁ মই ৰাজ মই কোম্পানীলৈ নাহিলোঁ প্ৰব্লেম ছল্ভ হৈ যায় আমাৰ সৰু ছাৰে আজিকালি অকলেই সিদ্ধান্ত ল'ব পৰা হ'ল নীলৰাজ ছাৰ আপুনি কৃষ্ণ ছাৰক ভুল বুজি আছে আচলতে তেখেতে নজনাকৈ এগ্ৰিমেণ্টটো হৈ গ'ল পাছত গম পালেও পাৰিবাৰিক সম্পৰ্কটো আৰু বেছি বেয়া হ'ব বুলি ডিলটো একচেপ্ট কৰিলে বুজি পাইছে চাগৈ ডিলটো কেঞ্চেল কৰিলে পেহীয়ে আইতাক ক'লে হয় আইতাই কেইদিনমান ভাত নোখোৱাকৈ থাকিলে তেতিয়া জানো তুমি সুখী হ'লা হয় তোমাক অৱজ্ঞা কৰি মই একো কামেই কৰা নাই আৰু ভৱিষ্যতেও নকৰোঁ আৰু কেতিয়াবা কিছুমান পৰিস্থিতিত কিছুমান কাম কৰিব লগা হয় মোক তোমাতকৈ বেছি কোনেও ভালকৈ বুজি নাপায় এটলিষ্ট তুমি বুজি পাবা বুলি ভাবিছিলোঁ এক্সকিউজ মি ছাৰ বেছিকৈ দুখ পালে নেকি কৃষ্ণ ছাৰৰ দৰে ল'ৰা বহুত ভাগ্যৰ বলত পাই ছাৰ বহুত ভাল মানুহ ছাৰ আপোনাৰ দৰে থেংক ইউ অ ৰাজ তুমি মোৰ কেবিনলৈ আহিবাচোন অলপ আলোচনা আছে হ'ব ছাৰ মই কনফিউজড হৈ আছোঁ প্ৰপাৰ সিদ্ধান্তটো ল'ব পৰা নাই আপুনিও কনফিউজড সাক্ষী মেডাম দাদা চাওঁ এইফালে আহাচোন কওকচোন আপোনাক মোৰ কেইটামান কথা ক'বলগীয়া আছে হয় কওক মই ৰক্তিমক হাড়ে হিমজুৱে চিনি পাওঁ তেখেতে যিবোৰ ছোৱালীক বেছিকৈ ভাল ট্ৰিটমেণ্ট কৰে সেই ছোৱালীবোৰৰ জীৱনেই ধ্বংস কৰি পেলায় মানে মই বুজা নাই মানে এইবোৰ বহুত কথা মই পিছত আপোনাক ক'ম গতিকে আপুনি এই অফিচটো এৰাৰ সোনকালে ব্যৱস্থা কৰক ৰিজাইন দিয়ক আৰু বেলেগলৈ গুচি যাওক মই নিজৰ ছোৱালীবোৰীহে এইবোৰ কথা কৈছোঁ আনক নক'ব কথাটো ভালকৈ চিন্তা কৰি চাব মই আহিছোঁ তাৰ কথাত বৰ বেয়া নাপাবা হ'ব ছাৰ ছাৰ মই আজি ঘৰলৈ অলপ সোনকালে যাব পাৰিম নেকি নিশ্চয় কিয় নোৱাৰিবা এইটো তোমাৰ নিজৰ ঘৰৰ অফিচ বুলি ভাবিবা যোৱা থেংক ইউ ছাৰ দেউতাক তুমিহে মই তোমাক বুজাব লাগে নে দেউতাক তুমি মোক বুজাব লাগে চব কাম মই কৰিম বুলি কিবা কথা আছে নেকি নহয় মা আপুনি ভুল বুজিছে ইয়াত তাইৰ অহংকাৰ নহয় আত্মসন্মানহে আপুনি তাইক লগ পালে গম পাব তাই কেনেকুৱা ছোৱালী তুমি কি কৰা কেনেকৈ কৰা মই সেইবোৰ একো নাজানো মাহী মুঠতে সাক্ষীক গাঁৱলৈ যাবলৈ বাধ্য কৰোঁ মই চেষ্টা কৰি আছোঁতো তুমি ভবাৰ দৰে কথাবোৰ ইমান সহজ নহয় নহয় ভিন্দুৱে আজিকালি সাক্ষীক নিজৰ ছোৱালীৰ দৰে মানিবলৈ লৈছে ভিন্দুৰ মতে তুমিও যদি তাইৰ দৰে হ'লহেঁতেন কি হ'ব লাগিছিল মই তাইৰ দৰে প্ৰতিটো কথা চকু বুজি বিশ্বাস কৰিব লাগিছিল মই মোৰ ইমান মগজু নোহোৱা নহয় মাহী আই হেভ মাই অ'ন চইচ কেতিয়াবা নিজৰ চইচৰ কাৰণে আনৰ চইচকো নিজৰ কৰি ল'ব লাগিব স্বাৰ্থৰ কাৰণে মানে সাক্ষী মিনিমাম এবছৰ মানলৈ বিয়া নহয় আৰু কৃষ্ণৰ দেউতাকে সাক্ষীক পচন্দ কৰাৰ আঁৰত তাইৰ ছিম্পলিচিটি তুমিও তাইৰ দৰে সহজ সৰল হৈ দেখুৱাব লাগিব তাৰমানে মই এক্টিং কৰিব লাগিব নো ৱে কৃষ্ণৰ সৈতে বিয়াত বহাৰ সেইটোৱে একমাত্ৰ পথ তুমি কি কৈ আছা এবাৰ ভাবি চাইছানে মাহী মই কি ৰাতিপুৱা 5টা বজাত গা পা ধুই উঠি এই মিছেছ সুৰভিৰ লগত ব্ৰেকফাষ্ট ৰেডি কৰিব লাগিব হা
মই কি মানুহ আহিলে গৈ মই নিজে খুদপুষ কৰিব লাগিব অ মই এবু কৰিব নোৱাৰো পাৰিব লাগিব তোমাৰ নতুন ৰূপত ভিন্দ আৰু খুৰবিবা সন্তুষ্ট হ'ব লাগিব তোমাক জিটোৰ পছাব বিচাৰিছে তেওঁলোকে সাব পাব লাগিব দেউতা কথা বাৰু বেলেগ কিন্তু মিছেছ সুৰভি মই এবু কৰিব নোৱাৰো আহা তৃষ্ণা তুমি পাৰিব লাগিব আৰু আজিৰ পৰা মিছেছ সুৰভি নহয় মা বুলি মাতিব লাগিব কি ছাৰ হাকে হয় হেনে হয় কাম কৰি কেনে পাইছা ভালে পাইছো ছাৰ ৰক্তিম ডেকালৰা যে তাৰ কথাবিলাক অকণমান ৰাফ তাৰ কথাত বৰ বেয়া নাপাবা হ'ব ছাৰ ছাৰ মই আজি ঘৰলৈ অলপ হুনকালে যাব পাৰিম নেকি নিশ্চয় কিয় নোৱাৰিবা এইটো তোমাৰ নিজৰ ঘৰৰ অফিচ বুলি ভাবিবা যোৱা থেংক ইউ ছাৰ হাকে হয় ছাৰ তোমাক এটা কথা সুধো বেয়া নাপাবা হয় হয় বিভূতিদাৰ ছোৱালী কৃষ্ণাৰ সৈতে তোমাৰ সম্পৰ্ক কেনেকুৱা ভালেই ছাৰ কিয় সুধিলে নাই নাই এনেই সুধিলো যোৱা থেংক ইউ ছাৰ হাকীৰ জৰিয়তে কামটো আগবঢ়াব লাগিব এই মূৰ্খটোৰ মাজত কোনো ভুল নকৰিলেই হ'ল কি সিও তোমাক লগ ধৰিছে নেকি কি কাৰণ কৈছে নেকি কৃষ্ণ ছাৰে বোলে কিবা এটা সিদ্ধান্ত ল'ব পৰা নাই সেইকাৰণে মোৰ লগত কথা পাতিব বিচাৰিছে মোৰ মতে আপুনি ভাবি থকাটোৱেই হ'ব নেকি মোৰো তেনেকুৱাই লাগিছে যোৱাচোন মুঠতে তাক তুমি বুজাবা মই যিজনী ছোৱালী ঠিক কৰিছোঁ সেইজনীতকৈ উপযুক্ত ছোৱালী সি আৰু নাপাব হ'ব ছাৰ ছোৱালীজনী এই বিভূতি ছাৰৰ কোন হয় বুলি ক'লে ছাৰ ভাগিন অঁ সুৰভিৰ বায়েকৰ ছোৱালী ঘাট মাউৰা ছোৱালী কিন্তু সাক্ষীক দেখিলে কিবা এটা পজিটিভ এনাৰ্জি পোৱা যায় হে লগ পালেহে গম পাবা সাক্ষী কিয় চিনি পোৱা নেকি নাই ছাৰ কেনেকৈ চিনি পাম নামটো বেলেগ বাবেই আমি ভগৱানক সাক্ষী কৰি শুভ কামবোৰ কৰোঁ ঈশ্বৰে হয়তো সিহঁতৰ জীৱন দুটা শুভ হ'বলৈকে দুয়োকে একলগ কৰিছে কৃষ্ণ সাক্ষী ৰাজ ছাৰ তুমি ফ্ৰী হ'লা হয় ছাৰ বোলা ৰাজ কৰবলৈ যোৱা ৰাজৰ লগত মোৰ কাম এটা আছে যোৱা সোনকালে আহিবা তোমাৰ লগত মোৰ কথা আছে আহিম কিন্তু তুমি এনেকৈ মুখ ফুলাই থাকিব নোৱাৰিবা দেউতাক তুমিহে মই তোমাক বুজাব লাগে নে দেউতাক তুমি মোক বুজাব লাগে চব কাম মই কৰিম বুলি কিবা কথা আছে নেকি যোৱা ছাৰ আৰু আপোনাৰ কথাবোৰ শুনি বৰ ভাল লাগে বাপেক পুতেক বুলি বহুত সময়ত ভবাই নাযায় দেউতা সৰুৰ পৰা মোৰ ভাল বন্ধু সকলোবোৰ কথাই শ্বেয়াৰ কৰোঁ এই দেৰি হ'ল বলা বলক ছাৰ এইখন ঘৰলৈ বোৱাৰী হৈ আহিব পৰাটো তাইৰ কাৰণে ভাগ্যৰ কথা হ'ব মা কেইখন ভাগ্যকে তাই দলিয়াই পেলাব খুজিছে কিয় তাই আচলতে গোটেই কথাটো নাজানি দাদাই যে তাইক কৃষ্ণৰ কাৰণে চাইছে সেই কথাটো তাইক কোৱাই হোৱা নাই তাই মাত্ৰ এইটোৱেই জানে যে তাইৰ কাৰণে এটা বিয়াৰ প্ৰস্তাৱ আহিছে কিয় নকলা এইখন ঘৰৰ পৰা যোৱা বিয়াৰ প্ৰস্তাৱ যিকোনো ছোৱালীয়ে হাঁ কৰিব সাক্ষী আন যিকোনো ছোৱালীৰ নিচিনা নহয় মা তাই হায়াৰ ছেকেণ্ডেৰী পঢ়ি থাকোঁতেই ভিন্দ ঢুকালে তাৰ এবছৰ পিছতেই বাইদেউৰ ইমান ডাঙৰ এটা অসুখ ঘৰখনৰ একমাত্ৰ ছোৱালী হৈও তাই নিজেই বাইদেউক ছবছৰে চিকিৎসা কৰালে তাইৰ নিজৰ পঢ়া শুনাখিনিতো আছেই আমি সহায় কৰিব খুজিলেও তাই সহায় নলৈছিল শেষত খালি বাইদেউক কেমো দিয়া সময়ত উপায় নোহোৱা হৈ এখেতে দিয়া পইচাখিনি লৈছিল আনৰ পৰা সহায় লোৱাতকৈ তাই নিজেই নিজৰ কাম কৰিব খোজা ছোৱালী তাৰমানে আত্মঅহংকাৰ থকা ছোৱালী নহয় মা আপুনি ভুল বুজিছে এয়া তাইৰ অহংকাৰ নহয় আত্মসন্মানহে আপুনি তাইক লগ পালে গম পাব তাই কেনেকুৱা ছোৱালী
কাকো এখার টান কই কথা কব নোৱাৰে নিজৰ নাথাকিলেও আনৰ দুখ দেখিলে তাই ৰৈ থাকিব নোৱাৰে যেনেকৈ পাৰে তেনেকৈ সহায় কৰে সাক্ষীক দেখিছোঁ সোনকালেই লগ পাব লাগিব মই দাদা চানাল নালাগেও লৈ যাওক না দাদা নালাগে নালাগে কওক না দাদা নালাগেও কওক না দাদা ভাইটি কওক বাইদেউ চানা অকণমান সৰহকৈ দিয়া জ্বলা কওক হ'ব হ'ব এতিয়া মই কি কৰিম সেইটো কোৱা মোৰ মতে আপুনি ভবাটো কৰক ছোৱালীজনীক লগ ধৰক কথা পাতক জানি লওক তেওঁ কি ভাল পায় কি বেয়া পায় দেউতাৰ কোনো কথাই মই আজিলৈকে নমনা কৈ থকা নাই আৰু এইটো কথাও মই নামানিব খোজা নাই কিন্তু এদিন লগ পোৱা ছোৱালী এজনীৰ লগত মই কেনেকৈ বিয়াৰ সিদ্ধান্ত ল'ম আই এম কনফিউজড বুজিছোঁ ছাৰ এইটো এটা ডাঙৰ সিদ্ধান্ত কিন্তু কি জানে ছাৰ আমাৰ মা দেউতাই আমাতকৈ আমাৰ সুখৰ কথা ভৱিষ্যতৰ কথা বেছিকৈ ভাবে গতিকে আমি জীৱনটো কাৰ লগত থাকিলে সুখী হৈ থাকিব পাৰিম সেইটো কথা মা দেউতাৰ বাহিৰা কোনেও নাজানে কি ক'ব খুজিছে চিধাকে কোৱা ছাৰে পচন্দ কৰা ছোৱালীজনীক আপুনি বিয়া কৰাব ছাৰ আপোনাৰ পৰা আৰু ছাৰৰ পৰা ছোৱালীজনীৰ বিষয়ে যিখিনি শুনিছোঁ মই ভাবোঁ আপোনালোক সুখী হৈ থাকিব পাৰিম তাৰমানে দেউতাই তাৰমানে তোমাক ছোৱালীজনীৰ কথা কৈছে হয় ছাৰ ছাৰ মই লাকি আপোনালোক দুইজনে আপোনালোকৰ মনৰ কথা মোৰ লগত শ্বেয়াৰ কৰিছে থেংক ইউ ছাৰ মষ্ট ৱেলকাম কিন্তু ছোৱালীজনী বেছি চিম্পল মই যেনেকৈ চলিব বিচাৰোঁ চলিব পাৰিব জানো কিয় নোৱাৰিব ছাৰ সন্মুখত ক'ব নালাগে মই আপোনাৰ দৰে চিম্পল কোম্পানীৰ প্ৰপাইটাৰ আজিলৈকে দেখাই নাই হ'ব হ'ব এতিয়া মই কি কৰিম সেইটো কোৱা মোৰ মতে আপুনি ভবাটো কৰক ছোৱালীজনীক লগ ধৰক কথা পাতক জানি লওক তেওঁ কি ভাল পায় কি বেয়া পায় কি কি মিল আছে কি কি অমিল আছে জীৱনত অমিলখিনি মিলাবলৈ অলপমান ভাল পালেই যথেষ্ট ছাৰ ভালপোৱাৰ ওপৰত তোমাৰ যথেষ্ট জ্ঞান আছে দেখিছোঁ কোনোবা প্ৰেমিকা আছিল নে আছে আছিল বুলিও ক'ব নোৱাৰি আৰু নাই বুলিও ক'ব নোৱাৰি আচলতে ছাৰ মই বিকম কৰি থাকোঁতে এজনী ছোৱালী লগ পাইছিলোঁ মোতকৈ জুনিয়ৰ আছিল তেওঁৰ মোৰ প্ৰতি কি ফিল আছিল মই নাজানো কিন্তু মই চাগৈ ভাল পাবলৈ লৈছিলোঁ কিন্তু কম কম বুলি ভাবি থাকোঁতে কলেজে শেষ হ'ল নক'লা হয় ছাৰ ইণ্টাৰেষ্টিং তাতকৈ ইণ্টাৰেষ্টিং কি জানিছে আপোনাৰ কাৰণে ছাৰে যিজনী ছোৱালী চাইছিল সেইজনী ছোৱালীৰ নামৰ সৈতে তাইৰ নামটো একেই আচ্ছা ঐ চানা খাবা আপুনি চানা খাই ভাল পাইছে ভাল নাপাওঁ তাত এটা ল'ৰাই চানা বিক্ৰী কৰে মাক বেমাৰী সি চানা বিক্ৰী কৰি যিকেইটকা পায় মাকৰ কাৰণে দৰৱ লৈ যায় সেইকাৰণে মই যিখিনি পাৰোঁ খাওঁ বাকীখিনি লক্ষীৰ কাৰণে লৈ যাওঁ আপোনাৰ মনটো সঁচাকৈ বহুত ভাল ছাৰ চানা খালে মানুহৰ মন ভাল হৈ যায় নেকি তুমি থাকা মই যাওঁ হ'ব ছাৰ এক ছেকেণ্ড ছাৰ হেল্ল' মা ক কি ঠিক আছে মই গৈ আছোঁ ছাৰ মই ঘৰলৈ যাব লাগিব কিয় কি হ'ল মাৰ গাটো ভাল নহয় সময়মতে কেতিয়াও টেবলেট নাখায় প্ৰেছাৰ উঠিছে আহোঁ ছাৰ ঠিক আছে তুমি যোৱা কিবা প্ৰয়োজন হ'লে মোক ঠিক আছে ছাৰ